Got it.
কৃষ্ণ কৃষ্ণ ধন্যবাদ ধন্যবাদ এই ৰং চেনেলৰ মজিয়াত আহি সুন্দৰভাৱে দিহানাম পৰিৱেশন কৰিছে, ভাল পাইছোঁ। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ এনেদৰেই মোৰ প্ৰভু ভগৱন্তৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰি থাকিবৰ কাৰণে তেখেতে সুমতি সকলোটিকে প্ৰদান কৰক। ধন্যবাদ। আই বাপ সমস্তে মই সেৱা ধৰিছোঁ, ভাল হৈছে, পৰিৱেশন আপোনালোকৰ ভাল হৈছে, ধন্যবাদ। পালি প্ৰহৰিয়াই মাৰিলে ঘুমতি বকু
চৰণত অপৰাধ ক্ষমা কৰি অ হৰি কৃষ্ণ ধন্যবাদ। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ভুল গোটেইখিনি সংশোধন কৰি দ্বিতীয়বাৰ এনে মঞ্চত আকৌ যেন ভগৱন্তৰ গুণনাম আপোনাৰভাৱে কীৰ্তন কৰিবলৈ পায়, তাৰ কাৰণে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি ধন্যবাদ দিলোঁ আপোনাসকলক। আই অকণমান আখৰা কৰক ভালকৈ, ধন্যবাদ। Yeah.
যোগ মায়া অতি অচেতনে নিদ্রা গৈল নন্দ জায়া অ তাহান সজাতনিয়া থৈলন্ত তোমাক অ বসুদেৱে আনিলন্ত নন্দ ৰক কৃষ্ণই আমাৰ ইষ্ট দেৱ জানা নিষ্ট কৰি হেন জানি ভজি অক পূৰ্ণ নন্দ হৰি কৃষ্ণই আমাৰ ইষ্ট দেৱ জানা নিষ্ট কৰি হেন জানি ভজি অক পূৰ্ণ নন্দ হৰি একো ভাৱে ককুলত গিৰি লয় পাৰিলে নন্দ জগদাৰ ধন্যবাদ, বহু বহু ধন্যবাদ দিয়া হৈছে আপোনাসকলক। আমাৰ এই ৰং চেনেলে ইমান সুন্দৰ সুবিধা অকণমান আপোনাসকলক যে দিছে, য'ত নাম গাবলৈ আমাৰ আজি আজৰি নাই, আজৰি নোহোৱা স্বত্বেও আহি আমি আজি আপোনাসকলে আমাৰ এই মঞ্চত দিহানাম পৰিৱেশন কৰিছেহি। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনাৰ হবৰ তেওঁ খুব সুন্দৰভাৱে সুমতি দিয়ক, তেওঁৰ গুণ চৰিত্ৰ এনেকৈ ধৰণে শ্ৰৱণ কীৰ্তন কৰি থাকিবৰ কাৰণে ধন্যবাদ থাকিল আপোনাসকললৈ। আই হোপ বৰ সুন্দৰ লাগিছে আচলতে। গোপিনী এনেকৈ বহিলে যিটো মঞ্চখনত যিটো সুলভতা, যিটো সুন্দৰতা খুব সুন্দৰভাৱে ফুটি উঠিছে আপোনালোকৰ, দেখি বৰ ভাল লাগিছে, ভাল হৈছে, পৰিৱেশনো বৰ সুন্দৰ হৈছে। অভ্যাসটো অকণমান বহাব, তেতিয়া বেছি সুন্দৰ হ'ব। ধন্যবাদ।
ৰত্ন হৰি হল ৰাম এ শুভ্ৰ শুক্ল ত্ৰিকুট পৰ্বত মনোৰম ক্ষীৰ সাগৰৰ ঢৌৱে ধোৱা ঈশ্বৰৰ সেই পৰ্বতৰ মাজে আছে সৰু বৰ সুন্দৰ সুগন্ধি জল দেখি মনু ৰাম হৰিয়ে বান্ধ হ'ব কৃষ্ণ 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 যুদ্ধ লাগে গ্রা
ধন্যবাদ বৃংখতি বৰিষয় আৰু যায় মলন্তে নেওদশ বৰিষধন কৌ পাৰে বৃদ্ধকাল যায় শেষ বৰিষ বৃংখতি একো কাৰ্য সাধিবাক নাহিকে শকতি হেন জানি শিশু হ'ব এৰাই আন কৰ্ম কৰিও কুমাৰ কালে ভাগৱত ধৰ্ম বাল্যকাল খেলোঁতে ঢুলোঁতে গুচি গ'ল এতিয়া অলপ যেতিয়া জ্ঞান আৰক্ষণ হৈছে এইখিনি সময়তে ভগৱন্তৰ নাম লোৱা সময় খুব ভাল পাইছোঁ খুব কম বয়সৰ পৰা ভক্ত প্ৰহ্লাদৰ দৰে তোমালোকে ওলাই আহি যে আমাৰ এই ৰং চেনেলৰ মজিয়াত দিহানামৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি দিহানাম পৰিৱেশন কৰি আমাক শ্ৰৱণ কৰাইছা খুব ভাল হৈছে ভৱিষ্যতলৈ এই অভ্যাসটো এৰি নিদিবা মোৰ প্ৰভু ভগৱন্তই সকলোটোকে দীৰ্ঘায়ু কৰি ৰাখক আৰু তেওঁ সুমতি প্ৰদান কৰক এইদৰেই তেওঁ ভগৱন্তৰ গুণানু কীৰ্তন কৰি থাকিবৰ কাৰণে সকলোটিলৈকে ধন্যবাদ থাকিল ধন্যবাদ ইমান মৰম লগা কণমানি আইসকল মই আন্তৰিক অভিনন্দনৰ লগতে আন্তৰিক মই নিবেদন জনাইছোঁ এই চৰ্চা আপোনালোকে কেতিয়াও নেৰিব যিমান পঢ়া শুনাৰ মাজতো সদায় ঈশ্বৰৰ এফাকি নাম এফাকি প্ৰাৰ্থনা গাবলৈ কেতিয়াও পাহৰি নাযাব ইয়ে আপোনালোকক বহুত দূৰলৈ আগবঢ়াই লৈ যাব প্ৰকৃত মানুহ হিচাপে পৰিচয় দাঙি ধৰিবলৈ আপোনালোকে সুবিধা পাব সফল হ'ব ধন্যবাদ ৰাম ৰাম
ও ভাৰ্যাৰ বচন শুনিয়া ব্ৰাহ্মণী ৰিহ কৰিল অন্তমতী হ কৃষ্ণ দৰ্শনে মোৰ মহালভ যাইবো দ্বাৰকা ক মানৱ কৃষ্ণ ৰাম ৰাম দ্বাৰকা নগৰে বিপ্ৰদামোদৰে ধীৰে ধীৰে চলি গৈলাহে ৰাম ৰাম ধন্যবাদ। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ভৱিষ্যতলৈ তেওঁৰ গুণনাম শ্ৰৱণ কীৰ্তন আৰু ভাল ধৰণে যাতে পৰিৱেশন কৰিবলৈ তেওঁ সমতি প্ৰদান কৰে। ধন্যবাদ থাকিল আপোনাসকললৈ। আইসকল, নাগাৰা বাপ, আপুনি কিন্তু আৰু অলপ শিকিব লাগিব দেই। আৰু অকণমান, বেছিদিন হোৱা নাই চাগে শিকা, নতুনকৈ শিকিছা, আৰু অকণমান শিকিব লাগিব বাপ। আৰু খোল বাপৰো সেই একেই হৈছে, কিন্তু তাল বাপে মানটো ধুনীয়াকৈ ধৰি ৰাখিছে বাপ, মই সেৱা ধৰিছোঁ। আই, দিহানামৰ সুৰত বৰ সুন্দৰকৈ আপুনি আগবঢ়াই লৈ গৈছিল, প্ৰকৃত দিহানামৰ সুৰেই হৈছিল, কিন্তু আৰু অকণমান আখৰা বহাব ভাল হ'ব। আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ।